প্ৰথম কথা হ'ল আমি এতিয়ালৈকে বিষয়বস্তুটোৰ ওপৰত ভালকৈ দেখা নাই বা শুনাও নাই সংবাদ মাধ্যমৰ যোগে যিখিনি কথা শুনিছোঁ যদি কথাটো সত্যসত্যতা আছে তেতিয়াহ'লে এটা কথা ক'ব বিচাৰোঁ যে লৈনে ভয় খাইছে ছাত্ৰ সংগঠন কৰা আৰু ৰাজনীতি কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে এইটো এটা ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুইনজ্যোতিয়ে ডিব্ৰুগড় নিচিনা লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলে আৰু এটা কথা ক'ব বিচাৰোঁ যে এই এন ডি টিভিত পৰহি এটা টক্সত যিটো কথা ওলাইছিলে আপ পাৰ্টীৰ এগৰাকী নেত্ৰীয়ে লুইন এতিয়া কেঁচুৱা বুলি ক'লে ৰাজনৈতিকভাৱে কেঁচুৱা তেখেতৰ সময় হোৱা নাই ৰাজনীতি খেলিবলৈ তাৰমানে সেইটো এটা প্ৰমাণ হ'ল যে লুইনে ৰাজনীতি পথাৰত এতিয়াও কেঁচুৱা নেকি তো আমি অনুভৱ কৰিছোঁ যে যদিও বিৰোধী ঐক্য মঞ্চ এক হৈ আছে কিন্তু সেইদিনাখনে প্ৰমাণ হ'ল বিৰোধী ঐক্য মঞ্চ এক হোৱা নাই তেওঁলোকে নিজৰ কেৱল মাত্ৰ কেৱল মাত্ৰ নিজক কেনেকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ ৰাজনীতি পথাৰত সেই গতিকে তেওঁলোকে ভৰিয়াত মাৰি ফুৰিছে আৰু আপোনাক এটা কথা কওঁ লুইনে যিটো সমষ্টি পাই নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় বাইছ বছৰ চৌব্বিছ বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লুৰিনৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় এটা বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে এটা সমীকৰণতো খেলি মেলি সমীকৰণেও খেলি মেলি লগালে নেকি কাৰণ আপে ডিব্ৰুগড়ত এজন প্ৰাৰ্থী দিলে তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চৰ পৰা লুৰিন যদি প্ৰক্ষেপিত প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছিলে তেওঁলোকৰ চাওক এটা কথা তেওঁলোকে বিৰোধী ঐক্য মঞ্চ হল কেতিয়া কাৰণ বিৰোধী ঐক্য মঞ্চৰ ফাইনেল টিকেট ডিক্লেয়াৰ কৰাৰ আগতেই আপ পাৰ্টীয়ে দেখোন ইয়াত মনোজ ধানোৱাৰ নাম প্ৰক্ষেপ কৰিলে তাৰ পৰাই বুজা গল যে আপৰ গুৰুত্বটো বিৰোধী ঐক্য মঞ্চত বেছি আছে আপক আজি ছিট এৰি পেলাই যদি লুইনে আঁতৰি গৈছে তাৰমানে লুইনৰ গ্ৰহণযোগ্যতা ইয়াত ডিব্ৰুগড় সমষ্টিত কিমান আছে এটা বস্তু প্ৰমাণ হ'ল জল জল পথ পটকৈ প্ৰমাণ হ'ল যে লুইনৰ গ্ৰহণযোগ্যতা ডিব্ৰুগড় সমষ্টিত নাই প্ৰথম কথা হ'ল আমি এতিয়ালৈকে বিষয়বস্তুটোৰ ওপৰত ভালকৈ দেখা নাই বা শুনাও নাই সংবাদ মাধ্যমৰ যোগে যিখিনি কথা শুনিছোঁ যদি কথাটো সত্যসত্যতা আছে তেতিয়াহ'লে এটা কথা ক'ব বিচাৰোঁ যে লুইনে ভয় খাইছে ছাত্ৰ সংগঠন কৰা আৰু ৰাজনীতি কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে এইটো এটা ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুইনজ্যোতিয়ে ডিব্ৰুগড়ৰ নিচিনা লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলে আৰু এটা কথা ক'ব বিচাৰোঁ যে এই এন ডি টিভিত পৰহি এটা টক্সত যিটো কথা ওলাইছিলে আপ পাৰ্টিৰ এগৰাকী নেত্ৰীয়ে লুইন এতিয়া কেঁচুৱা বুলি ক'লে ৰাজনৈতিকভাৱে কেঁচুৱা তেখেতৰ সময় হোৱা নাই ৰাজনীতি খেলিবলৈ তাৰমানে সেইটো এটা প্ৰমাণ হ'ল যে লুইনে ৰাজনীতি পথাৰত এতিয়াও কেঁচুৱা নেকি তো আমি অনুভৱ কৰিছোঁ যে যদিও বিৰোধী ঐক্য মঞ্চ এক হৈ আছে কিন্তু সেইদিনাখনেই প্ৰমাণ হ'ল বিৰোধী ঐক্য মঞ্চ এক হোৱা নাই তেওঁলোকে নিজৰ কেৱল মাত্ৰ কেৱল মাত্ৰ নিজক কেনেকৈ প্ৰতিষ্ঠা কৰিব পাৰোঁ ৰাজনীতি পথাৰত সেই গতিকে তেওঁলোকে ভৰিয়াত মাৰি ফুৰিছে আৰু আপোনাক এটা কথা কওঁ লুইনে যিটো সমষ্টি পাই নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় বাইছ বছৰ চৌব্বিছ বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হ'ম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লৈনৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় এটা বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে ক'ৰবাত ক'ৰবাত এটা সমীকৰণতো খেলি মেলি সমীকৰণেও খেলি মেলি লগালে নেকি কাৰণ আপে ডিব্ৰুগড়ত এজন প্ৰাৰ্থী দিলে তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চৰ পৰা প্ৰক্ষেপিত প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছিলে তাৰ পাছত সৰ্বানন্দ সোণোৱাল হিচাপে প্ৰক্ষেপ কৰিলে বিজেপিয়ে শক্তিশালী নেতা হিচাপে ক'ৰবাত ভোটৰ অংশতো গোটৰ যিটো সমীকৰণ আছিলে এটা খেলি মেলি হোৱাৰ কাৰণেও ঢাপুলি মেলিছে নেকি বেলেগ ঠাইত তেওঁলোকৰ চব এটা কথা হৈ গ'ল তেওঁলোকে বিৰোধী ঐক্য মঞ্চ হল কেতিয়া কাৰণ বিৰোধী ঐক্য মঞ্চৰ ফাইনেল টিকেট ডিক্লেয়াৰ কৰাৰ আগতেই আপ পাৰ্টীয়ে দেখোন ইয়াত মনোজ ধানোৱাৰ নাম প্ৰক্ষেপ কৰিলে তাৰ পৰাই বুজা গ'ল যে আপৰ গুৰুত্বটো বিৰোধী ঐক্য মঞ্চত বেছি আছে আপক আজি চিট এৰি পেলাই যদি লুইনে আঁতৰি গৈছে তাৰমানে লুইনৰ গ্ৰহণযোগ্যতা ইয়াত ডিব্ৰুগড় সমষ্টিত কিমান আছে এটা বস্তু প্ৰমাণ হ'ল জল জল পথ পতকৈ প্ৰমাণ হ'ল যে লুইনৰ গ্ৰহণযোগ্যতা ডিব্ৰুগড় সমষ্টিত নাই